আর গুড মর্নিং সকলকে আর এনেক চাওতে চাওতে রাস আহি পালে আর মানে এটা কথা কই আছো কিন্তু ভিডিওটা আগতে আরম্ভ করলো আর আমার অঙ্কুর ভাইও আহিছে আমি দুটা মিলি কিনে রাসর প্রস্তুতি চাব যাম অলমান বেলেগ ধরনের হব আজি ভিডিওটো বলক আমি ভিডিওটো স্টার্ট করু ওয়েলকাম টু মাই ইউটিউব চ্যানেল সিকে ট্রেভেল তো ধামাকা মানতা হ্যাঁ সেলে শুরু করতে আজকা ভিডিওটো মানে শ্রীকৃষ্ণ রাখক সিন দিয়ে আরম্ভ করতা হয় পঁচিশে হব বাৰু কিন্তু ৰাখৰ আৰম্ভণি কতো দেখা পোৱা নাছিলো কিন্তু এইবাৰ এনেকুৱা এটা চমৎকাৰ হৈ গল যে বৰমাত এইবাৰ প্ৰথমবাৰৰ বাবে হবলৈ গৈ আছে ৰাখ আপোনালোকে হয়তো অলপ শুনি কিনে আচৰিত হৈছে এইটোৱে সঁচা যে বৰমাত এইবাৰৰ পৰা মানে কি ৰাখ হবলৈ গৈ আছে কিন্তু কিহৰ কাৰণে এইবাৰ প্ৰথমবাৰৰ বাবে মানে পিছততো পাতি থাকিব কিহৰ কাৰণে আচলতে ৰাখ পাতিবলৈ ল'লে সকলো কথা জানিবলৈ চেষ্টা কৰিম কমিটিৰ লগত কথা পাতিব চেষ্টা কৰিম মানে কম আৰু কিহৰ কাৰণে ৰাখখন পাতিব ধৰিলে তো অংকুৰ ভাই আমি সৰুৰ পৰা তো ৰাস চাইছো মানে আৰম্ভণি ৰাসত দেখা পাইছিলি না কবাই ধৰ আমি তিহুৰ চাইছো নলবাৰী চাইছো পাটাচাৰগুচি হাউলি বিভিন্ন জেগাত ৰাস চাইছো কিন্তু আমি আৰম্ভণি দেখা নাছিলো এইবাৰ আমি বৰমা ৰাসৰ আৰম্ভণি হব তো বহুত বেছি ভাল লাগব আমি বৰমা ৰাস একেলগে চাম আপোনালোকে আহি যাব আৰু বহুতে হয়তো এতিয়ালৈকে গমেই পোৱা নাই যে বৰমাত ৰাস হব গৈ আছে এইবাৰ তো এতিয়া আমি গৈ থাকো বলক এতিয়া বৰমালৈ গৈ থাকো তাত আমাৰ প্ৰণৱ আছে প্ৰণৱকো লগ পাম পাই কিনে আমি সকলোৱে মিলি কিনে একেলগে ৰাসৰ প্ৰস্তুতি চাম বলক আর আমি ভিডিও আরম্ভ করবর কারণে হাওয়ের পরে আর এইফেলে সুমাই গেছো তার মানে ইয়াতে তার মানে কি বহুত হাওয়ের আওয়াজ আহে না এই কারণে ফেলে ইয়াতে এটা এই কালী মন্দির এটা ধুনিয়াকে হাওয়া এটা লই ললো এটা যাব লাগে আমি রাখ চাবলৈ আৰু এতিয়া আমি প্ৰথমতে বৰমাৰ ব্ৰিজত তলেৰে যাব লাগিব মানে প্ৰণৱক লৈ লওঁ আগতে গৈ আৰু এনেকৈয়ে আহি পালোঁ বৰমা ৰাখ আহি কিনে সঁচাই পাগল হৈ গৈছোঁ এনেকুৱা লেভেলত বনাই আছে না দেখুৱাই আছোঁ সকলোখিনি একেবাৰে প্ৰথমতেতো হৈছে মীনা বজাৰ এইবিলাক গোটেই দেখুৱাম ইয়াতে মণ্ডপটো আছে এতিয়া বোলে এইটো খোলা দিয়া নাই কিহৰ কাৰণে নাইছিলো এইটো অলপ কিবা চাছপেঞ্চ ৰাখিছে পিছৰ হ'ব বাকী এতিয়া আমি গোটেই ৰাখৰ খোলাখন চাম ক'ত কি প্ৰথমতে মূৰ্তিবিলাক য'ত বনাই আছে সেই মূৰ্তিবিলাক চাওঁ কাৰণ এতিয়াতো মণ্ডপটোতো চাব নিদিয়ে আৰু মণ্ডপতো মূৰ্তি নাই এতিয়া আমি মেইন মূৰ্তি গাইড কৰি আছে আমাৰ প্ৰণৱ ভাইয়া কত কি আছে আৰু এইফালে ইয়াতে মূৰ্তি বনাই থকা হৈছে চাব পাৰে আপোনালোকে দেখুৱাই আছো ভালকৈ এইফালে এটা মূৰ্তি কিহৰ নাইছিলো মুঠতে কিবা হয় আৰু আৰু কিবা কিবি বাৰু মূৰ্তি বনাব আছে সেইবিলাক ইয়াতে বনাই আছে খেৰৰ এইবিলাক খেৰেৰে বনাইছে খেৰ আৰু মাটি আৰু আৰু ৰাখৰ মেইন বিশেষ আকৰ্ষণ পুতুনা সেইফালে নৰসিংহ ইয়াতে কাম চলি আছে ধুনীয়াকে একদম পুৰা মানে নতুন এইবোৰ চব মূৰ্তি নতুন ন দাদা চব মূৰ্তি এইবিলাক চব নতুন এইবাৰে বনোৱা হৈছে কাৰণ এইবাৰে ইয়াতে প্ৰথম ৰাস না তো কিবা এটা ভাল লাগিছে আৰু চাই কিনে দাদা কেইদিনমান গেলে এই বনাওঁতে তোতে একমাহ গেছি মোটামুটি একমাহ গ'ল মানে দুৰ্গা পূজাৰ আগৰ পৰা মোটামুটি নাকি আচ্ছা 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 মানে ঘৰৰ পৰা মূৰ্তিবিলাক লৈ অহা গৈছে আৰু আচ্ছা আৰু এইফালে চাব পাৰি ইয়াতে আলুহানা মানে নহয় কিবা ময়দা ময়দা চাগে ময়দা না দাদা আচ্ছা আলুহানা নহয় বাৰু এইটো হৈছে মানে কৃষ্ণই যে সাপৰ ওপৰত উঠি কিনে যে নাচিছিল সেই বস্তুটো এইটো আৰু ইয়াতে যিমান মূৰ্তি আছে না টোটেল মিলাই কিনে মানে ইয়াতে আৰু বাহিৰত মিলি মোটামুটি দুখৰ মানে আশে পাশে হ'ব আৰু মা দুদিনা বা দুখৰ ওপৰতো হ'ব পাৰে আৰু চাওঁ আৰু এনেকুৱা মূৰ্তিবিলাক চালোঁ এতিয়া গৈ কিনে মানে কমিটিৰ লগত এতিয়ালৈকে কথা পাতা হোৱা নাই না তাৰমানে মানুহবিলাক ক'ৰবাত গৈছে যদি পাৰোঁ কথা পাতিব চেষ্টা কৰোঁ আৰু প্ৰণৱহঁতেও বোলে এইবাৰ কিবা ইয়াতে দোকান দিব কিহৰ দোকান দিবি কিহৰ দোকান দিবি পুতলা চুতলা এলাখনত দোকান দিব প্ৰণৱ ভাইহঁতে মানে ইয়াতে এইবাৰ দোকান দিব বোলে কিহৰ বা সিহঁতৰে কিবা দোকানৰ বস্তু এতিয়া আনিবলৈ গৈ আছো তাৰপিছত আহি কিনে কথা চথা পাতিম ধুনীয়াকে বা ৰাসত দোকান দিব কাবাৰ কানি বা ঠেলাৰ লগ আহা যায় কিতনা ভাড়া লাগে গা আৰু এতিয়া দেখুৱাই আছো আপোনালোকক মীনা বজাৰত আচলতে কি কি আহিছে তো পোনপ্ৰথমতেতো এইখন হৈছে এখন ব্ৰেক ডেন্স তাৰপিছত এইফালে আছে এটা ডাঙৰ চেৰকি তাৰপিছত ইয়াতে সৰু ল'ৰা ছোৱালী কিবা সেই কৰিব পাৰিব মানে মীনা বজাৰত এইবাৰ বহুত বস্তু আহিছে দিয়ক মানে টিভিটো ইমান দেখা নাছিলোঁ
এইখন হৈছে সেরকি তার পিছত এইটো হৈছে এই যে তারা তারা বুলি যে কয় এইটো ইয়াতে তারা তারা হব ইয়াতে এটা কথা কওঁ তারা তারা দুটি না কিবা এটা ভাল লাগে তাৰমানে এনে এনে এনকে থাকে না ভাল লাগে এ হব হে নাও টাইপৰ এখন যে থাকে এবাৰ এইফালে যায় এবাৰ এইফালে এনেকুৱা এখন থাকিব ইয়াতে আৰু দেখা দেখে দি বুঢ়া বুঢ়ী সৰু চলি চবে উঠিব পৰা কাৰণে এইটো ইয়াতে ট্ৰেইন তাৰমানে ক'ৰ পৰা ক'ত বা ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া নেকি এনেহেন টাইপত কিবা এটা ষ্টেচন হ'ব আৰু তো এনেকৈ আপোনালোকক দেখুৱালোঁ এতিয়া আৰু ক'ত কি আছে এইফালে ইয়াতে যিমানবোৰ দেখা পাইছে আপোনালোকে ৰচি যে টানি থৈ দিছে গোটেই দোকান হ'ব আৰু আমাৰ প্ৰণৱ ভাইহঁতেও তাতে দোকান দিব এইবিলাক ইয়াতে চাগে মণিহাৰীৰ দোকান হ'ব এইখিনিত আৰু এইফালেতো মীনা বজাৰ হয় তাৰপিছত নেক্সট জিলাপি তাৰপিছত এইবিলাক আৰু হোটেল চোটেল এইবিলাক আছে আৰু প্ৰণৱহঁতৰ আৰু প্ৰণৱহঁতৰ দোকান আছে এইটো চাইডে এইখিনিত তো মেইন মঞ্চ হ'ব এইখন ইয়াতে ইয়াতে মঞ্চত তাৰমানে কাম কৰিছে দাদাসকলক সুধো আচলতে কেনেকুৱা অনুভৱ কৰি প্ৰথমবাৰৰ বাবে কেনে কাম কৰি অনুভৱ কেনে ভাল লাগিছে আৰু মানে বৰমাত এইবাৰ প্ৰথম না ৰাস মানে সকলোৰে আৰু যিটো এটা উৎসাহ থাকে সেই উৎসাহটো আছে তাৰমানে ৰাসৰ প্ৰতি আগতে যে সেই যে ৰাস আজিৰ পৰা দুই এক বছৰমান আগতে সেই ৰাসৰ ৰহটোৰ মানে এটা যিটো ফিলিংছ আছিল সেই ফিলিংছটো নোহোৱা হৈ গৈছিল এতিয়া মানে বৰমাৰ ৰাস বুলি কৈছে এইবাৰ নতুন কিবা এটা ফিলিংছ এটা আহি আছে আৰু আগতে যি ৰাস হৈছিল আৰু এতিয়াৰ ৰাসৰ মাজত বহুতখিনি বেছি ডিফাৰেঞ্চ কাৰণ আজিকালি বহুত বস্তু তাৰমানে কি ইলেক্ট্ৰিকেলে লগোৱা হৈ গৈছে মানে ধৰক নৰসিংহৰ মুখ মানে বুকখনে ফালি দিব সেই কৰি আগতেতো নৰ্মেল আছিল না তো এতিয়া তাৰমানে চব আৰু কাৰেণ্টৰ হৈছে আৰু এয়া আমাৰ মঞ্চত অংকুৰ শৰ্মা দাদা কি ক'ব আপুনি মই নকওঁ দাদা কোনে মাতিবা এবাৰ মোক মাতিছে সেই মূৰ্তিবিলাক যে বনাই আছে ক'ত থ'ব দেখুৱাই আছোঁ এতিয়া আপোনালোকক ক'ত থ'ব আমাৰ অংকুৰ ভাইৰ বোলে মাথাৰ ওপৰত এটা থ'ব এইটো কোনে দেখো কৃষ্ণ থাকব না কোনে অঁ আচ্ছা আচ্ছা আপুনি দেখো না তো এইফালে ইয়াতে চব মূৰ্তিবিলাক ৰখা হ'ব ইয়াতে প্ৰথম মানে দশ অৱতাৰৰ পৰা আৰম্ভ হয় না ইয়াতে হ'ব দশ অৱতাৰ আৰু ইয়াতেও কিবা মূৰ্তি চুৰ্তি দিব চাগে নদীত কিবা কৰি আছে তাৰমানে তাতো কিবা হ'ব আগত কিবা এটা বনাই আছে এইখিনি মানে বৃন্দাবন হ'ব চাগে সেইকাৰণে এনেকৈ সেই কৰিছে আৰু ইয়াতে শ্মশান এখন আছে কিজানি যদি শ্মশানো যদি কিবা যদি দিয়ে আৰু মানে শ্মশান আৰু ইয়াতে বনাব লগা নাই এইখনে ডাইৰেক্ট চালেই হ'ল আৰু এটা বস্তু ভাল লাগিছে তাৰমানে কি এৰিয়াটো বহুতখিনি বেছি ডাঙৰ এখন ডাঙৰ ফিল্ড তাৰপিছত এইফালে নদী পাৰত মানে কিবা এটা ভাল লাগিছে আৰু এৰিয়াটো বহুতখিনি বেছি ডাঙৰ কৰ ভাই কি ক'বা শ্ৰীকৃষ্ণজী বৃন্দাবনত যে গৰুজী চাচ্ছিল এতিয়া সেই দিব কিজানি কাৰণ জংঘলখিনি কাটা নাই অঁ সেইটোৱে ৰাখছে সেইটোৱে কৰিব কি আৰু ইয়াতে দিব কলীয়া দমন কোনে কয় নলবাৰীত থিয়েটাৰে থিয়েটাৰ মাতে বুলি বৰমাতো মাতিছে এইবাৰ দুখনকৈ থিয়েটাৰ ইয়াতে হ'ব চিনেমা প্ৰদৰ্শনী এনেকৈ যাব লাগিব এইটো চাইডে হ'ব চিনেমা তাৰমানে থিয়েটাৰ চিয়েটাৰ এইবিলাক এইটো চাইডে হ'ব তাহলে ধুনীয়াকৈ মালা চালা দিছে ধুনীয়াকৈ এতিয়া আমি চালোঁ সেইকিনে আৰু ঘৰত যাম আৰু আৰু কাষত হৈছে এইটো পাগলদিয়া নদীৰ কাষতে আৰু ৰাস চালোঁ এতিয়া মানে জানিব চেষ্টা কৰিম মানে আগতেতো ৰাস হোৱা নাছিল ইয়াতে এইবাৰ কিহৰ কাৰণে তাৰমানে হ'ল ৰাসখন এই চাগতে সমূহ বৰ্তমান ৰাজ্যলৈ আন্তরিক অভিনন্দন জ্ঞাপন করছো বরমার বৃহত্তর প্রথম বার্ষিক রাস উদযাপন সমিতির তরফরপা বরমাত কোনোদিনে রাস নাছিল কিন্তু এই রাসখন পাতিবলে আমি চেষ্টা করলো কিয় নলবাৰী রাস পাতে বাটাসারগুছি পাতে পাঠশালায় পাতে আমি বরমাই কো নোৱাৰো ইমান শক্তিশালী ব্যক্তি আমার মাজত উপস্থিত আছে আর তেখেতসকল থকার পিছত আমি রাসখন কি কারণে পাতিব পৰা নাছিলো ইয়াক লৈ কিনে আমি এটা আলোচনা চলাইছিলো আলোচনা চক্রর ভিত্তিত আমি সমগ্র বাক্সা ডিস্ট্রিক্টর গোটেই মানুষখিনির লগতে আমার 22খন গাঁর প্রত্যেকজন ব্যক্তির সহমর্মে আমি এই রাসখান প্রতিষ্ঠা করবলে আমি সক্ষম হলো আমি হয়তো আজি প্রথম বার্ষিক বৃহত্তর রাস মহোৎসব আমার দৃহ বিশ্বাস এইবার অকমান আমার ফুলকুটি রই যাব পারে কিন্তু দ্বিতীয়বার তৃতীয়বার চতুর্থবার এই ফুলকুটি আমি নারাখো বলে সমূহ রাজ্যক আমি কথাটা জানালো এইবার কিবা ব্যতিক্রম হব নাকি এইবার ব্যতিক্রম মানে আমার মীনা বাজার আছে মীনা বাজারের লগতে আমি কলাগুরু থিয়েটার নিমন্ত্রণ দিছো সিনেমা নিমন্ত্রণ দিছো আর ইয়ার লগতে বিভিন্ন ধরনের অনুষ্ঠান যাদু প্রদর্শন থাকিব ইয়ার লগতে বিভিন্ন আমি অনুষ্ঠান ইয়াত অনুষ্ঠিত করিম কিন্তু আমার দুর্ভাগ্যবশত এটাই কথা এইবার প্রথমবারের কারণে আমি মটকা কুয়া যে গাড়ি ঘুরায় সেই
ঠাইখানে আমি দিব নোৱাৰিলো। আচ্ছা আচ্ছা, মানে আহিলে হয় যদি মাতিলে হয়। অঁ নহয়, তেখেতসকল আহিছিল আহিছিল, কিন্তু তেখেতসকলে ঠাইৰ অভাৱৰ কাৰণে গাড়ী ঘূৰাই নিব লগা হ'ল। তাৰ কাৰণে আমি বৃহত্তৰ প্ৰথম বাৰ্ষিক বৰমা ৰাজ মোজা সমিতি দুঃখিত। আমাৰ দৃঢ় বিশ্বাস আৰু আপোনালোক কথা দিছোঁ, নেক্সট বছৰ আমি তেখেতসকলক জগা দিবৰ কাৰণে আমি চেষ্টা কৰিম। আচ্ছা, এনে বহুতখিনি বেছি ভাল লাগিল যে এটা কথা চাওক, আগতে আমাৰ ৰাস কেনেকুৱা আছিল, ৰাস পূজা বুলি ক'লে মানে কিবা এটা উৎসাহ আছিল সৰু থাকোঁতে যে ৰাস চাব যাম অমুকত, তো এনেকুৱা আছিল। বা নলবাৰী বুলি ক'লে এনেকুৱা এটা আছিল, বহুত ডাঙৰ ৰাস হয়। বা টিহু, টিহুটো আমাৰ ইয়াতে পৰে। বা পাটাচাৰ হৈছে হাউলি বুলি ক'লে এটা বেলেগেই আহে, কিন্তু এতিয়া প্ৰথম বাৰ্ষিক বৰমাত এনেকুৱাভাৱে এখন ৰাস হ'বলৈ গৈ আছে প্ৰথমবাৰৰ বাবে, যিখিনি তাৰমানে কি ক'ম আৰু, যিখিনি মানে বিশ্বাস কৰিব নোৱাৰি। আগৰ দিনৰ ৰাস আৰু এতিয়াৰ দিনৰ ৰাসৰ মাজত কিবা পাৰ্থক্য পাইছে নেকি আপুনি? মোৰ মানে বৰ্তমান যিটো ৰাসৰ মূৰ্তিবিলাক থাকে বা ৰাসৰ বিভিন্ন কাৰ্যসূচী থাকে, তাৰ আগমুহূৰ্তত এটা কথা ক'ব লাগিব, প্ৰথম বিত্ত বিভাগ শক্তিশালী হ'ব লাগিব, যে টকা পইচা ক'ৰ পৰা আহিব, কেনেকৈ আমি ৰাসখন পাতিম, কেনেকৈ ৰাসখন পৰিচালিত কৰিম, কেনেকৈ ৰাইজে আমাক সন্মান জনাব, তাৰ ওপৰত প্ৰথম মানে ভিত্তিটো আহি পৰে। কিন্তু তথাপিতো মই এইটো কথা নাভাবোঁ যে আগৰ ৰাসৰ মাজত এতিয়াৰ ৰাজৰ মাজত পাৰ্থক্য এটাই আছে, যে আগতে কম পইচাৰ ভিতৰত ৰাস হৈছিল আৰু আজিকালি বহু পইচাৰ ভিতৰত ভিত্তিত, বিত্ত বিভাগৰ ভিত্তিত ৰাস পূজাখন অনুষ্ঠিত কৰা হয়। প্ৰথম বাৰ্ষিক বৰমা বৃহত্তৰ ৰাস মহোৎসৱ সমিতিৰ তৰফৰ পৰা আৰু আগন্তুক সময়তো আমি নেক্সট বছৰ ইয়াতকৈ আৰু বৃহৎ কৰিবলৈ আমি চেষ্টা আগবঢ়াম। তো ধন্যবাদ, দাদাৰ কথাবিলাক শুনি কিনে বহুতখিনি বেছি ভাল লাগিল। এতিয়া কেৱল চাব লাগে বৰমাত ৰাস এইবাৰ আচলতে কেনেকুৱা হ'ব, যিমানখিনি দেখিছোঁতো বহুতখিনি বেছি ভাল হ'ব। এতিয়া আমিও ঘৰলৈ যাব লাগে আৰু আপোনালোকক দেখুৱালোঁ এইখিনি। হয়তো এটা কথা বহুতে ভাবি আছে যে কি মীনা বজাৰ চাৰ্কাছ এইবিলাকে মাতিছে নেকি, বেলেগ গায়ক চায়ক একো নাই নেকি? অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ আছে ইয়াতে, আৰু বেলেগ নৱপুৰণিক শিল্পী আছে, আপোনালোকে আহিব বৰমাৰ ৰাস চাব। আৰু এইবাৰ বৰমাৰ ৰাস হ'ব টোটেল 10 দিন হ'ব, 10 দিন তাৰমানে একদম ফালাফালি হ'ব দিয়ক। আৰু আমাৰ প্ৰণৱহঁতে দোকান দিছে, কিহৰ দোকান দিবি ভাই? খেলনা বস্তু, খেলনা বস্তু, পুতলা গাড়ী এগুলা লাগলে আহি গেলি হ'ল, আহি গেলি হ'ল, পুৰা মজাকে আহি যাব প্ৰণৱহঁতৰ দোকানতো। এতিয়া আমি আৰু ঘৰত বহি থাকোঁ, কাৰণ টাইম হ'ল, এতিয়া 2 বাজি গ'ল আৰু। আৰু এনেকৈ বৰমা ৰাসৰ প্ৰস্তুতি চাই আহিলোঁ, মানে বহুতখিনি বেছি ভাল লাগিল দিয়ক। বৰমা ৰাসৰ প্ৰস্তুতি চাই নিজৰে কিবা এটা ভাল লাগিছে। মোৰ ভাই কি ক'বা, কেনে লাগিল বৰমাৰ ৰাস প্ৰথম বাচ্ছি? কিবা এটা ভাল লাগছে, কিন্তু মানে যিখিনি আয়োজন কৰছে তেখেতসকলে মজা লাগছে। তো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ এনেকৈয়ে। তো এইটো ভিডিঅ' এইখিনি আছিল, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব, লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। তেতিয়ালৈকে টাটা বাই বাই, কলিকাতা মুম্বাই, লগ পাম নেক্সট ব্লগত। আৰু যি আহি আছে, ধামাকা আহি আছে, কি আহি আছে নাজানো দিয়ক। বাই বাই।